নমস্কাৰ বন্ধুসকল, সপ্তাহত তিনি নম্বৰ দিনটো হৈছে বুধবাৰ আৰু বুধবাৰ হৈছে ভগৱান গণেশৰ দিন। আৰু গণেশৰ প্ৰিয় বস্তু হৈছে ডুবা, আৰু ডুবাৰ ৰং সেউজীয়া। সেইকাৰণে কোৱা হয় যে যদি আপুনি বুধবাৰে সেউজীয়া ৰঙৰ কাপোৰ পিন্ধে আপুনি ভগৱান গণেশৰ আশীৰ্বাদ লাভ কৰে। বুধবাৰে সেউজীয়া কাপোৰ পিন্ধিলে গণেশৰ আশীৰ্বাদত আপোনাৰ সুখ সমৃদ্ধি তথা সকলো সমস্যাৰ সমাধান হয়। এইবোৰৰ উপৰিও কোৱা হয় যে আপোনাৰ দিনটো মংগলময় হয় তথা বুদ্ধিবৃত্তি বাঢ়ে বুলি কোৱা হয়। বুধবাৰে আপুনি কাৰোবাক ধাৰে দিয়া টকা পইচা আদি ঘূৰাই পায়। লগতে এই দিনটোত আপুনি যিকোনো কাম আৰম্ভ কৰিলে সুফল পায়। যিবোৰ মানুহে যিকোনো পৰিস্থিতিত কথা কোৱাত অলপ অসুবিধা পায়, তেওঁলোকে যদি সেউজীয়া ৰঙৰ কাপোৰ পিন্ধি ভগৱান গণেশক আৰাধনা কৰে তেনেহ'লে তেওঁলোকে সুফল পাব। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। লগতে এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।